এটা মাহৰ ব্যৱধানত দুৰ্নীতি নিবাৰকৰ জালত জনতা ভৱনৰ দুই কৰ্মচাৰী কুস্কুৰ কৰ্মচাৰী কেন্দ্ৰস্থল পৰিণত হৈছে জনতা ভৱন টকাৰ খক কৰি দুৰ্নীতি নিবাৰকৰ জালত পাপৰি দাস মেহতা জনতা ভৱনৰ পৰাই শিপাইছে ব্যাপক দুৰ্নীতি ঘুষখোৰ কৰ্মচাৰী কেন্দ্ৰবিন্দুত পৰিণত হৈছে জনতা ভৱন বিগত প্ৰায় দুটা মাহৰ ভিতৰতে দুগৰাকীকৈ জনতা ভৱনৰ কৰ্মচাৰী জালত পৰিছে দুৰ্নীতি নিবাৰকৰ শাখাত যোৱাকালি দিনটোত 15,000 টকা হাতেলুটে লৈ ধৰা পৰিল পাপৰি দাস মেহতা নামৰ এগৰাকী কৃষি বিভাগৰ সহায়িকা প্ৰথমে হিমা দাস এইবাৰ পাপৰি দাস হয় ৰঙাখৰৰ আলোকী হবলৈও যেন কুণ্ঠাবোধ নকৰা জনতা ভৱনৰ একাংশ খোজখোৰ কৰ্মচাৰী এই বৰ্ষৰে 4 জানুৱাৰীত জনতা ভৱনত 4,000 টকা ঘোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিছিল সীমা দাস এই ঘটনাৰ দুটামাহ সম্পূৰ্ণ নহওঁতেই পুনৰ একেই কাণ্ড সংঘটিত হ'ল ৰাজ্য প্ৰশাসনৰ হৃদপিণ্ডত নিজৰ দায়িত্ব পালনৰ নামত এগৰাকী মহিলাৰ পৰা উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিল কৃষি বিভাগৰ এইগৰাকী জ্যেষ্ঠ সহায়ক পাপৰি দাস মেহতা অভিযোগ অনুসৰি স্বামীহাৰা এগৰাকী মহিলাৰ পৰা অনুকম্পামূলক নিযুক্তি দিয়াৰ নামত দাবী কৰিছিল 1,00,000 টকা সেই অনুসৰি বৃহস্পতিবাৰে প্ৰথম পৰ্যায়ত 15,000 টকা দিয়াৰ চুক্তি হৈছিল সমান্তৰালভাৱে মহিলাগৰাকীৰ অভিযোগৰ ভিত্তিত দুৰ্নীতি নিবাৰকেও জাল পেলাই ৰাখিছিল পাপৰি দাসক হাতেলুটে ধৰিবলৈ পৰিকল্পনা অনুসৰি নিৰ্দিষ্ট সময়ত 15,000 টকা লৈ মহিলাগৰাকীয়ে পাপৰি দাসক দিওঁতেই দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰে গ্ৰেপ্তাৰৰ পাছতেই পাপৰি দাস মেহতাৰ বাসগৃহত অভিযান চলায় সমান্তৰালভাৱে উৎকোচ লোৱা কাৰ্যক লৈ মাৰাথন জেৰা চলায় পাপৰি দাসক প্ৰশ্ন হয় দুৰ্নীতি নিবাৰক শাখাৰ তীক্ষ্ণ নজৰৰ পাছতো স্বয়ং জনতা ভৱনতেই উৎকোচৰ বেহা কিয় নে এই সমগ্ৰ উৎকোচৰ বেহাত জড়িত আছে বিভাগৰ একাংশ ঊৰ্ধ্বতন বিষয়া কিয় বাৰে বাৰে উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰাৰ পাছতো কেৰেপ নকৰে এইসকল খোজকোৰ কৰ্মচাৰীয়ে কেতিয়া অন্ত পৰিব উৎকোচ কাণ্ড সেয়া এক নুবুজা হাতৰ কেমেৰা প্ৰভাত মাহাতুৰ সৈতে বীৰেণ শ্ৰীকুমাৰ ডেকা দ্য নিউজ প্লাছ